ফুৱনশিৰি বাঢ়িলে হায়ৈ, কপিলেও বাঢ়িলে কলংনো মৰা সুতি হ'ল। হিৰি বাঢ়িলে হায়ৈ, কপিলেও বাঢ়িলে অ কপিলেও বাঢ়িলে হায়ৈ মূৰ্ধন কলংনো মৰা সুতি, কলংনো মৰা সুতি হ'ল। বহাগ মানেই যেন মৰমৰ আদান প্ৰদান, হাতত বিহুৱান লৈ অপেক্ষা সেনাই লৈ। হাতত জেতুকা বোলাই এপাক নাচিবলৈ সাজু এইসকল গাভৰু। বিহুৱে নাজানে কোন দিশে, জানে কেৱল সময়। বহাগ মানেই কপৌ ফুল, বহাগ মানেই দুহাতত জেতুকাৰ বোল। চহা গ্ৰাম্যাঞ্চলত এতিয়া বহাগক আদৰিবলৈ ব্যস্ত ডেকা গাভৰু। এয়া সময়ৰ আহ্বান, প্ৰকৃতিৰ নিয়ম। বাৰীৰ জেতুকা আনি দুহাতত জেতুকা বোলাই প্ৰাণৰ ৰঙালী বিহুত এপাক নাচিবলৈ সাজু কলিয়াবৰৰ গাভৰু। কোনোৱে যদি চলাইছে বিহু নাচৰ আখৰা, আন কোনোৱে প্ৰিয়জনক বহাগত বিহুৱান যাচিবলৈ জেওৰাৰ কাষত ৰৈ কৰিছে অপেক্ষা। বহাগ বিহুত নাচনীৰ ৰূপ চৰোৱা জেতুকা পাতৰ বহাগত আছে এক বিশেষ গুৰুত্ব। পতাত জেতুকাৰ পাত থেতেলি, হাত ভৰিৰ নখ, হাতৰ পতা চুলিত লগোৱা হয়। লোকবিশ্বাস আছে যে গৰু বিহুৰ দিনাখন জেতুকা হাত ভৰিত লগালে ছালৰ বেমাৰ দূৰ হোৱাৰ লগতে বসন্ত ৰোগৰো প্ৰতিষেধকৰ কাম কৰে। বিহুৰ প্ৰস্তুতি আমাৰ চলি আছে। আমি আমাৰ ওচৰতে থকা জেতুকা গছৰ পৰা জেতুকা পাত ছিঙি আনি চবেই একেলগে আজি পিহিলোঁ আৰু অলপ পিছত সন্ধিয়ালৈ আমি এয়া জেতুকা লগাম বুলি ভাবিছোঁ। কাৰণ ৰঙালী বিহুত জেতুকাৰ অবিহনে হাতখন পূৰা অসম্পূৰ্ণ হৈ থাকে। জেতুকা ৰঙেহে আমাৰ ৰঙালী বিহুটো ৰঙীন কৰি তোলে। জেতুকা গছৰ পাত ছিঙি প্ৰিয় সখীহঁতৰ সৈতে পতাত জেতুকা পাত পিহি দুহাতত বোলাইছে জেতুকাৰ ৰং। বিহু গীত জুৰি নাচনীহঁতে জীপাল কৰিছে চহা গাঁৱৰ পৰিৱেশ। শুনিলে ঐ ঢোলৰ মাত, বিহু বিহু লাগে গাত। শুনিলে ঐ পেপাৰ মাত, চেতনা নাথাকে গাত। দূৰৈৰ পৰা ভাহি আহিছে কুলিৰ বাট, ঢোল পেপাৰ মাতত থকি বাথৌ মন নাচনীহঁতৰ। কলিয়াবৰৰ পৰা দিবাকৰ দাস, ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।